Namaskar, Moha Hongram, News18 Assam Northeast re bikhe samprosarolo apunalokok swagatam janaisu moi Jayanta Madhav Goswami. Big day aji samagra dekh bakir babe eta dangor din aru ei dangor dinor bikhe samprosar kebol News18 Assam Northeast aji dekhor ostadok lokosabha nirbachonor folafolor din aji puwa 8 boja aru matro ketaman muhurto baki ase aru matro ketaman khyon baki ase aru tar pisote 8 boja loge loge arambho hobo bhot gonona নির্ণয় হব কোনে গঠন করিব সরকার ভোট গণনাক লৈ এতিয়া দেশজুৰিৰ ব্যাপক জল্পনা কল্পনা অব্যাহত আছে দেখত 19 এপ্ৰিলৰ পৰা 1 জুনলৈ সাতটা পৰ্যায়ত অনুষ্ঠিত হৈছে লোকসভা নিৰ্বাচন দেখৰ 543 টা সংখৰীয় সমষ্টিত অনুষ্ঠিত হোৱা নিৰ্বাচনৰ ভোট গণনাই নিৰ্ণয় কৰিব অহা 5 বছৰলৈ কোন হ'ব দেখৰ 140 কোটি জনতাৰ ভাগ্য নিয়ন্তা 543 টা সংখৰীয় সমষ্টিৰ ভোট গণনাৰ সমান্তৰালকৈ Orissa aru Andhra Pradeshor Bidhan Sabha Nirbachonoro ajie hobo bhot gonona. Falafol ghoshona hobo Himachal Pradeshor Sota Bidhan Sabha Samastir Uponirbachonoro. Muthor uporot ajir ei bishesh muhurtor babe sokule etia odhir agrohere bat sai roise. Aru News 18 or joriote ami proti muhurtor hothik aru shuddho falafol agborham. 8 bojar loge loge arambho hobo bhot gonona. Dekhor protito prantote ase network 18 or brihot dol brihot team aru jar joriote ami ground zero report agborham. আজির এই বিশেষ দিনটোৰ বিশেষ সম্প্ৰচাৰৰ জৰিয়তে লোকসভা নিৰ্বাচনৰ ভোট গণনাক লৈ এতিয়া উন্মুখ হৈ আছে সমগ্ৰ দেশবাসী ৰাজ্যৰ 14টা সংখৰীয় সমষ্টিৰ লগতে দেশৰ বহুকেইটা গুৰুত্বপূৰ্ণ সমষ্টিৰ ফলাফলৰ প্ৰতি দৃষ্টি নিবদ্ধ দেশবাসীৰ ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ পৰা প্ৰথমে আমি নাম ল'ব লাগিব বাৰাণসী সমষ্টিৰ যি বাৰাণসী সমষ্টিৰ তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অৰ্থাৎ 2014 আৰু 2019 চনত উত্তৰ প্ৰদেশৰ বাৰাণসী সমষ্টিৰ পৰাই প্ৰধানমন্ত্ৰীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল 2014 চনত মোদিয়ে বাৰাণসী লগতে গুজৰাটৰ বদোদ্ৰা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু সেইবাৰ প্ৰধানমন্ত্ৰী মোদিৰ বিৰুদ্ধে বাৰাণসী সমষ্টিৰ পৰা আম আদমী পাৰ্টিৰ আহ্বায়ক অৰবিন্দ কেজৰিৱালে প্ৰতিদ্বন্দ্বিতা কৰিছিল মোদিয়ে বদোদ্ৰা আৰু বাৰাণসী দুয়োটা সমষ্টিতে জয়লাভ কৰাৰ পাছত গৃহ ৰাজ্যৰ সমষ্টিটো এৰি দি বাৰাণসীৰ সাংসদ হিচাপে প্ৰধানমন্ত্ৰীৰ দায়িত্ব গ্ৰহণ কৰে আনহাতে মোদিৰ বিৰুদ্ধে বাৰাণসী সমষ্টিটোত কংগ্ৰেছৰ অজয় ৰায় প্ৰতিদ্বন্দ্বিতা কৰি আহিছে 2014-2019 পাছত এইবাৰৰ নিৰ্বাচনত মোদীৰ বিৰুদ্ধে উত্তৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি অজয় ৰায়ে কৰিছে প্ৰতিদ্বন্দ্বিতা কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দুটা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে কেৰেলাৰ ৱায়নাড সমষ্টিৰ পৰা ৰাহুল গান্ধীৰ প্ৰতিদ্বন্দ্বিতা একেদৰে ৰাহুল গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে ৰায়বেৰেলী সমষ্টিৰ পৰা ইফালে কেৰেলাৰ কথা যদি কোৱা হয় ৱায়নাড সমষ্টিত ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি কে সুৰেন্দ্ৰন আৰু এলডিএফ নেত্ৰী এননি ৰাজাই আনহাতে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলী সমষ্টিৰ পৰা ৰাহুল গান্ধীৰ প্ৰতিদ্বন্দ্বিতা ৰায়বেৰেলীৰ বিজেপিৰ প্ৰাৰ্থী হৈছে দিনেশ প্ৰতাপ সিং 2004ৰ পৰা 2019লৈ মাতৃ সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলীত ৰাহুল গান্ধীক কংগ্ৰেছে প্ৰাৰ্থিত্ব দিয়ে লক্ষণীয়ভাৱে দিনেশ প্ৰতাপ সিঙে 2018 চনত কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিছিল দিনেশ প্ৰতাপ সিঙে 2019 নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি সোনিয়া গান্ধীৰ হাতত পৰাস্ত হৈছিল গান্ধী পৰিয়ালৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ আমেথি আৰু ৰায়বেৰেলীক লৈ সমগ্ৰ দেশবাসীৰ আজি দৃষ্টি নিবদ্ধ হৈ আছে একেদৰে আমি অসমৰ 14টা সমষ্টিৰ কেইবাটাও আকৰ্ষণীয় সমষ্টিৰ ফলাফলক লৈ ৰাইজে এই মুহূৰ্তত উদগ্ৰীৱ হৈ আছে বিশেষকৈ যোৰহাট সমষ্টি গুৱাহাটী সমষ্টি নগাঁও ধুবুৰী কেইবাটাও সমষ্টি এবাৰ আকৰ্ষণীয় যুঁজ দেখিবলৈ পোৱা হৈছিল অসমৰ এই 14টা সমষ্টিত যোৰহাট কাৰ হাতলৈ যাব গৌৰৱ গগৈ নে তপন কুমাৰ গগৈৰ হাতত যোৰহাটৰ দুই গগৈৰ যুঁজখনে এইবাৰ সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল একেদৰে ধুবুৰীৰ বদৰুদ্দিন আজমলৰ দুৰ্গত কপনি তুলিছিল কংগ্ৰেছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনে ধুবুৰীত এইবাৰ অভিলেখ সংখ্যক ভোটদানৰ হাৰ তৃতীয় পৰ্যায়ত সমগ্ৰ দেশৰ ভিতৰতে সৰ্বাধিক সংখ্যক ভোটদান হৈছে ধুবুৰী সমষ্টিত আটাইতকৈ ডাঙৰ সমষ্টি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ 26 লাখ ভোটাৰ থকা ধুবুৰীত এইবাৰ কোনে শেষ হাঁহি মাৰিব এইবাৰ বেলি মাৰ যাব নেকি বদৰুদ্দিন আজমলৰ বদৰুদ্দিন আজমলৰ বেলি মাৰ যাব নেকি ইত্যাদি বিভিন্ন চৰ্চা অব্যাহত আছে অসমবাসীৰ ৰাইজৰ মাজত আৰু দেশৰ 543টা সমষ্টিৰ লগতে অসমৰ 14টা সমষ্টিৰ ফলাফলক লৈও অসমৰ ৰাইজ এই মুহূৰ্তত যথেষ্ট অপেক্ষা কৰি আছে আমি দেখুৱাইছো এই মুহূৰ্তত আজি ভাগ্য নিৰ্ণয় হ'ব কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থীৰ লোকসভা নিৰ্বাচনৰ ভোট গণনাক লৈ উন্মুখ হৈ আছে সমগ্ৰ দেশবাসী অমিত শাহ গান্ধীনগৰ সমষ্টি গুজৰাটৰ গান্ধীনগৰ সমষ্টিৰ পৰা অমিত শ্বাহৰ প্ৰতিদ্বন্দ্বিতা হাসমুখভাই পেটেল বিজেপিৰ প্ৰাৰ্থী
আহমেদাবাদ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে জ্যোতিৰাদিত্য সিন্ধিয়া মধ্যপ্ৰদেশৰ গুণা সমষ্টিৰ পৰা বিজেপিৰ এগৰাকী হেভিৱেইট প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে মধ্যপ্ৰদেশৰ বিদৰ্ভ সমষ্টিৰ পৰা শিবৰাজ সিং চৌহান বিজেপিৰ হেভিৱেইট প্ৰাৰ্থী দিগবিজয় সিং কংগ্ৰেছৰ এগৰাকী হেভিৱেইট প্ৰাৰ্থীয়ে ৰাজগড় মধ্যপ্ৰদেশৰ পৰা তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিছে মধ্যপ্ৰদেশৰ ভূপাল সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী অশোক শৰ্মাৰ প্ৰতিদ্বন্দ্বিতা দক্ষিণ গোৱা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা বিজেপিৰ প্ৰাৰ্থী পল্লৱী ডেম্পৰ কৰ্ণাটকৰ ধাৰৱাড় সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী প্ৰহ্লাদ যোশীৰ প্ৰতিদ্বন্দ্বিতা উত্তৰ প্ৰদেশৰ মইনপুৰ সমষ্টিৰ পৰা এছ পি সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী ডিম্পল যাদৱৰ প্ৰতিদ্বন্দ্বিতা পশ্চিমবংগৰ বেৰহামপুৰ সমষ্টিত আই এন চিৰ প্ৰাৰ্থী বাৰামতী সমষ্টিত সুপ্ৰিয়া চুলে এন চি পিৰ প্ৰাৰ্থী বদৰুদ্দিন আজমল আমি ইতিমধ্যে উল্লেখ কৰিছোঁ ধুবুৰী সমষ্টিৰ হেভিৱেইট প্ৰাৰ্থী বদৰুদ্দিন আজমলৰ আজি ভাগ্য নিৰ্ণয় হ'ব আৰু এনেদৰে দেশৰ কেইবাটাও গুৰুত্বপূৰ্ণ সমষ্টিৰ ওপৰত দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে আমাৰ নিউজ এইটিন